বন্যাতৰ বিলৈ আমগুৰি সমষ্টিত বৰ্তমান বন্যাতৰ বিলৈ বিপত্তি নোহোৱা হৈছে আৰু মই বৰ্তমান খুজিছোঁ আমগুৰি সমষ্টিৰ মুকালনি মিচিং গাঁৱত আৰু এই মিচিং গাঁৱতে দেখা গৈছে যে বছৰেকত পাঁচটা আৰু ছটাকৈ বানপানী ইয়াৰ যিসকল স্থানীয় লোক সেই স্থানীয় লোকৰ তেওঁলোকৰ বাসগৃহবিলাক সম্পূৰ্ণ বিধ্বস্ত কৰি পেলালে আৰু এই বিধ্বস্ত কৰাৰ ফলত আচলতে তেওঁলোকে মথাউৰিৰ ওপৰত এনেদৰে অতি দুৰ্ভিক্ষভাৱে জীৱন যাপন কৰিবলগীয়া হৈছে মথাউৰিৰ ওপৰত তম্বু তৰি এওঁলোকে থাকিবলগীয়া হৈছে অতি দুখ বিষয় যে যি সময়ত ৰজা ঘৰে কৈ থাকে সাধাৰণতে উন্নয়ন হৈছে বিভিন্ন ধৰণৰ উন্নয়নমূলক আঁচনি গ্ৰহণ কৰি আচলতে যিসকল বন্যাৰ্ত লোকেই হওক বা সাধাৰণ লোক সেই সাধাৰণ লোকৰ উন্নয়ন হৈছে বুলি কৈ থকা হৈছে কিন্তু সেই কিন্তু আমগুৰি সমষ্টিত কিন্তু এই দৃশ্যক বিপৰীত ছবি তুলিছে আমাৰ মাজত আপুনি আছে যিহেতু কি ক'ব কিমান বছৰৰ পৰা আপোনালোকে এই দুৰ্ভোগ ভুগি আহিছে বিলয়টো হৈছে আমি 17 বছৰ পাৰ হৈ গৈছোঁ এতিয়া বাৰে বাৰে আমাৰ বিধ্বস্ত আহি গ'ল তেনেকৈ যি পাঁচবাৰকৈ হৈছে এইটো বিলৈ এতিয়াও পাহৰি যোৱা নাই আমাৰ জন্মে জন্মে এইটো বিলৈ আহিয়ে আছে কমা নাই এইটো একেবাৰে তলৈ বলৈ হৈ গৈছে অংকাৰ ইয়াৰ স্থায়ী সমাধান বৰ্তমানলৈকে হোৱা নাই ইয়াৰ যিটো সমাধান বানপানীৰ যিটো সমাধান সেইটো সমাধান হোৱা নাই নাই হোৱা নাই হোৱা কি বিচাৰে আপোনালোকে এতিয়া ছাৰে হোৱা নাই এতিয়া কি বিলৈ হ'ব ছাৰক কৈছিলোঁ আমি বাম জেগা এটা দিবলৈ কৈছিলোঁ হয় নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে এই ক্ষেত্ৰত আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকাই কিন্তু অসম বিধানসভাত এই যি অফলাৰ পৰা যি জাজিমুখ এই জাজিমুখ পৰ্যন্ত এটা পাইলট প্ৰজেক্টৰ কাম দিবলৈ তেওঁ সজোৰে দাবী উত্থাপন কৰিছিল অসম বিধানসভাত কিন্তু দেখা গ'ল যে যি জলসম্পদ বিভাগ আছে এই জলসম্পদ বিভাগটো কিন্তু এক সম্পূৰ্ণ গুৰুত্ব প্ৰদান কৰা দেখা নগ'ল আৰু মই দেখুৱাইছোঁ আচলতে সেই পোনে পোনে সেই দৃশ্যবিলাক আচলতে যিবোৰ দৃশ্যই কোনো ছবিয়ে কোনো আচলতে মিছা কথা নকয় উন্নয়নৰ যি এখন প্ৰতিচ্ছবি আচলতে যিহেতু জলসম্পদ বিভাগে এটা দায়িত্ব আছিল যিসমূহ বন্যান্ত লোক সেই বন্যান্ত লোকসকলক আচলতে সহায় কৰা আচলতে তেওঁলোক অন্ন বস্ত্ৰ বাসস্থান আচলতে সেই অন্ন বস্ত্ৰ আৰু বাসস্থানৰ যি ব্যৱস্থা কৰিব লাগে ছিলে সেই ব্যৱস্থাখিনি কিন্তু কৰা নাই আৰু এটা কথা ক'ব লাগিব যে আমগুৰি সমষ্টি এই যি মুকালনি মিচিং গাঁও এই মিচিং গাঁওখন বছৰেকত পাঁচবাৰ ছবাৰকৈ আচলতে বানত আছে বুৰ যাবলগীয়া হৈছে ইয়াৰ পাছতো যিহেতু জলসম্পদ বিভাগটো আছে কিন্তু সেই জলসম্পদ বিভাগটো কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই আৰু ইয়াৰ যিসকল লোক সেই লোকসকল কিন্তু এনেদৰে আচলতে বছৰ দিন ধৰি এওঁলোকে এই সমস্যাতে সন্মুখীন হৈ থাকিব নেকি সেয়া এক ডাঙৰ প্ৰশ্ন হিচাপে বৰ্তমান সময়ত বিবেচিত হৈ উঠিছে।